নমস্কাৰ বন্ধুসকল আনদিনৰ দৰে আজি মই নতুন এটা ভিডিঅ' লৈ আহিছোঁ ভিডিঅ'টোত বনাবলৈ লৈছোঁ ডিমৰ ৰেচিপি বন্ধুসকল ডিমৰ ৰেচিপিটো আজি মই অলপ বেলেগ ধৰণে বনাম ভিডিঅ'টো চোৱাৰ আগতে আপোনালোকে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেল আইকনটো দবাই দিব তেতিয়া মই নতুন ভিডিঅ' দিলে আপোনালোকে ন'টিফিকেশ্যন পাই যাব ভাঙি লৈছোঁ মই তিনিটা ডিম লৈছোঁ মই ভালদৰে ভাঙি লৈছোঁ বন্ধুসকল মোৰ ভিডিঅ'টো শেষলৈকে চাব আজি মই বেলেগ ধৰণে বনাবলৈ লৈছোঁ কেনেকৈনো বেলেগ ধৰণে বনাব পাৰোঁ ডিমকেইটা এৰলে ভালদৰে মই ফিটি লৈছোঁ মিক্স হোৱালৈকে আপোনালোকেও ভালদৰে ফিটি ল'ব মিক্স হৈ গৈছে অলপ টাইম মই এনেকৈদৰে ফিটি আছোঁ মই এনেকুৱা প্লেইন বাটি এটা লৈছোঁ প্লেইন বাটিটোত মই অকণমান তেল সানি লৈছোঁ আপোনালোকে ঘি থাকিলে ঘিও সানি ল'ব পাৰে মোৰ সনা হৈ গৈছে এতিয়া মই ফিটি থোৱা ডিমখিনি ইয়াত দিম মই এতিয়া এখন কেৰাহীত অলপ পানী গৰম কৰি লৈছোঁ এতিয়া মই ডিম ভাঙি লোৱা ফিটি লোৱা ডিমখিনি মই ইয়াৰ ওপৰত দি লৈছোঁ অলপ টাইমৰ কাৰণে কেৰাহীখনত পানী কম কৰি ল'ব বেছিকৈ ল'লে হয়তো বাতিটো উবি খাই যাব এতিয়া মই 10 মিনিটৰ কাৰণে ঢাকি দিছোঁ 10 মিনিট সময় হৈ গ'ল এয়া সম্পূৰ্ণৰূপে হৈ গৈছে তাত উলিয়াম মই তললৈ মুখে উবিয়াই দিছোঁ এয়া ভালদৰে হৈ গৈছে এতিয়া মই এখন চুৰিয়া এখিনি সৰু সৰুকৈ পিচ পিচ কৰি ল'ম পনীৰ গোটে ডিমখিনি পনীৰ চাজত সৰু সৰুকৈ কটা হৈ গৈছে এইখিনি বনাবৰ কাৰণে মই এবাটিমান মটৰ কুকাৰত দি তিনিটামান চিটি মৰাই লৈছোঁ কেৰাহীখন গৰম হৈ গৈছে এতিয়া মই 4 চামুচমান সৰিয়হৰ তেল দি লৈছোঁ তেলখিনি গৰম হৈ গৈছে এতিয়া মই কেইটামান মই ইয়াত গোটা জিৰা দিছোঁ জিৰাখিনি ভালদৰে ফুটি উঠিছে এতিয়া তোমাৰ কাটি থোৱা পিঁয়াজখিনি দি লৈছোঁ এতিয়া মই ইয়াত নহৰু আদা ভালদৰে খুন্দি লৈছিলোঁ সেইখিনি দি লৈছোঁ ৰঙচুৱা 4-5টামান মই পকা জলকীয়া কাটি লৈছিলোঁ এইকেইটাও মই দি লৈছোঁ সেইদৰে ভালদৰে ভাজি ল'লোঁ সকলোখিনি ৰঙচুৱা হৈ গৈছে এতিয়া হালধি দিম মই 1 চামুচ হালধি পাউডাৰ দিছোঁ মই হালধি মিক্স কৰি দিছোঁ এতিয়া ডিমখিনি যোগ কৰি দিছোঁ এইখিনি মই লাহে লাহে লৰাইছোঁ ঢাকি যাব নহবা ভালদৰে হালধি নিমখ তেল ভালদৰে মিক্স হোৱালৈকে ভালদৰে লৰাইছোঁ লাহে লাহে মিক্স হৈ গৈছে এনেকৈ মই অলপ সময় ৰাখি দিছোঁ 2 মিনিট মোৰ এইখিনি ভজা হৈ গৈছে এতিয়া মই ইয়াত বইল কৰি থকা মটৰখিনি দি লৈছোঁ এইখিনি মই ভালদৰে মিক্স কৰি লৈছোঁ লাহে লাহে লৰাব নহয় ভাজি যাব এতিয়া মই ইয়াত 1/2 চামুচ ৰেড চিলি পাউডাৰ দিছোঁ নিমখ দিছোঁ নিমখটো আপোনালোকে সোৱাদ অনুসৰি দিব মই একেবাৰে মছলা ইয়াত ইউজ কৰা নাই মছলা ইউজ নকৰাকৈ বনাইছোঁ এনেদৰে 5 মিনিটমান ভজাৰ পিছত মই এতিয়া ঢাকি ৰাখিম ইয়াত মই 1 কাপ পানী দি লৈছোঁ এতিয়া মই 1/2 ঘণ্টাৰ কাৰণে ঢাকি ৰাখিম ভালদৰে সিজিছে মই এতিয়া ইয়াত 1 চামুচ গৰম মছলা দি লৈছোঁ
বন্ধুসকল আপোনালোকে মোৰ ভিডিওটো চাই যদি ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব আজিলৈ আহোঁ।